কি খবর সকলে? ভালে চাগে সবরে। আজি হোলি হয়, বাকি কতো যাওয়া হওয়া নাই। মো জাস্ট মই কিবা এটা কম বলে আহিলো। এফালে বেক সাইডে আছে মোৰ R15 V3। বাকি মোৰ মেইন কথাটোলৈ আহোঁ। মেইন কথাটো হৈছে বাইকখন আপুনি স্টিকাৰ এটা দেখি আছে SPIDY বুলি। বাইকখনৰ নাম মেনশ্যন কৰি দিলোঁ মই এতিয়া স্পাইডি বুলি। তাকে কেনেকুৱা লাগিছে ক'ব নামটো, আৰু বাইকখনৰ লুকটো কেনেকুৱা লাগিছে জনাব, এটা সৰু আপডেট। আৰু নেক্সট ব্লগত আহি যাব মোৰ R15 V3 আপোনাৰ ব্লেক ভাইজৰটো আনি মই লগাম আৰু কেইদিনৰ পিছতে। এইকেইদিন সময় পোৱা নাই কাৰণে লগোৱা হোৱা নাই, সেইটো লগাম আৰু লাহে ধীৰে। এইফালে স্পাইডি নামটো বঢ়িয়া লাগি আছে।